হেল্ল' এভৰি ওৱান আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ ভিডিঅ'টি শেষলৈকে চাব আৰু আজি মই বিলাহী কণী ভুজিয়া বনাম আৰু এয়া মই ৰহুন আদা সৰু সৰুকৈ কুটি লৈছোঁ পিঁয়াজ জলকীয়া লৈছোঁ এয়া কেৰাহীত তেল বহাই দিছোঁ ৰহুন আদা দিছোঁ পিঁয়াজ জলকীয়া কুটি লৈছোঁ এইখিনিও দি লৈছোঁ আৰু এইখিনি ভাজি লৈ তাত মই ধুনীয়াকৈ সৰু সৰুকৈ বিলাহী কুঠি লৈছোঁ সেইখিনি দি লৈছোঁ আৰু সেইখিনি অকণমান ভাজি তাত মই সোৱাদ অনুযায়ী হালধি গুড়ি নিমখ তাৰপিছত জিৰা গুড়ি সৰু চামুচেৰে এচামুচ জলকীয়া গুড়ি মই গোটেইখিনি দি ধুনীয়াকৈ এইখিনি মিক্স কৰি লৈছোঁ আৰু এইখিনি মই অকণমান এনেকৈ ভাজি ল'ম তাৰপিছত মই ইয়াতে কণী যোগ কৰিম মই ইয়াতে এটা কণী যোগ কৰিছোঁ যিহেতু কমকৈ বনাইছোঁ আৰু ইয়াতে মই কণীটো ধুনীয়াকৈ দি দিছোঁ আৰু এইখিনি মই অকণমান এনেকৈ হ'ব দিম তাৰপিছতে এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম আৰু এই ভাজিখন বনাবৰ কাৰণে বেছি টাইম নালাগে অতি সহজতে বনাব পাৰি পাঁচ মিনিটতে হৈ যায় আৰু খাবলৈ বহুত টেষ্টি হয় সকলোৱে বনাই খায় আৰু মই মোৰ পদ্ধতি তেনেকৈ বনালোঁ আৰু সঁচাকৈ বহুত সুস্বাদু হয় বহুত টেষ্টি আৰু যিসকলে কেতিয়াবা দৌৰা দৌৰি লাগে বা কেতিয়াবা ৰাতিপুৱাৰ ভাত সাজু এনেকৈ খাব পাৰি সঁচাকৈ আৰু যিহেত পটককৈ বনাব পৰা ৰেচিপি হয় আৰু বহুতে বাৰু বনাই খায় কিন্তু মই বনোৱাৰ দৰে এনেকৈ বনাই খাব সঁচাকৈ বহুত টেষ্টি অকলে ভাজি খোনেৰেও ভাত খাব পাৰি একো নাই আৰু যিসকলে মেছ কৰি থাকে বা অকলে থাকে তেওঁলোকৰ কাৰণেও এই ভাজিখন বহুত সহজতে বনাব পাৰিব একো মানে তেনেকুৱা হেৰি টাইম নালাগে পাঁচ মিনিটতে বনাব পৰা ৰেচিপি যিহেতু আৰু খাবলৈকেও বহুত টেষ্টি হয় আৰু এয়া মোৰ হৈ গ'ল খাব পৰা ইমান ধুনীয়া হৈছে আৰু ভিডিঅ'টি চাই ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই